মা দেউতাৰ মুখলৈ চাব নোৱাৰা হৈছো। তুমি আহিছা ভাল লাগিছে অকণমান, হয়তো হাঁহিছো, কিন্তু ঘৰখন যেন মৰি খালী হৈ গৈছে। এতিয়া কোনো মানুহকে বিশ্বাসত ল'ব নোৱাৰা হৈছো, পুলিচ ডক্টৰ চব একে। এই চাহ একাপ নহয় দুকাপে বনোৱা, আমাৰ মইনা লগৰ ছোৱালী এজনী আহিছে, কিবা নামটো ৰিয়া বুলি ক'লে। ৰিয়া আজি সন্ধিয়া ছয় বজাত আৰু নিশা ৯ বজাত।